বলো, গুড মর্নিং। গুড মর্নিং, কাল লোক পালা? হ্যাঁ, করো তো, তুমি আসেনি তো? নাই নাই নাই, এটা ডাঙর গিফট, মানে এটা কি লম তাকে চিন্তা করে আছো? তোমার কি লবা কোয়া? কি লম এটা চিন্তা করে আছো? তুমি লে লো নিজে চিন্তা করি, বাবা এটা ডাঙর বস্তু লব লাগিব। গো গো খালি মানে সেম এবার ডাঙর কথাটা কলে, একদম খালি লিক আউট হব নালাগে। হ্যাঁ, যদি লিক আউট হয়ে যায় নহয়, কেবল কাল দেখত জানায় সেম এটা ইমান ধুনিয়া এটা সুযোগ দিছে। সেই সুযোগটো যদি আমি লিক আউট করে মানুহৰ মাজত বিয়পাই দিওঁ, তেতিয়াহলে কিন্তু কাল দেখত তোমাৰ তো লস লসেই, আৰু আলটিমেটলি সেমো বদনাম। মানে চিএমএ স্পেশালি ডাইরেক্ট কৈছে মোক কালি, মানে মই লগ পালো, বহুতেই কথা চথা পাতিলো। তাৰপাছত লাষ্টত মানে মই ক'লো দাদা বোলো অলপ অকলীয়াকে কথা কথা কিবা এটা কম বুলি ভাবিলো, কানে কানে এনে বুলি ক'লে। তো ক'লে আধা ঘণ্টা পিছত তই আকৌ আহিবি, এইখিনি পঠিয়ালাম বুলি ক'লে। তাৰপিছত আধা ঘণ্টা পিছত মানে 40 মিনিট 1 ঘণ্টা পিছত আকৌ মাতি পঠিয়ালে। আমাৰ বলিন চিটি আছিলে, মই বলিন আগতো ক'বলৈ বেয়া পাইছো। তাৰপৰা ক'লে বলিন তই বচোন বুলি ক'লে, মানে মই কিবা এটা ইয়াক সুধি লওঁ এনে বুলি ক'লে। আৰু মোক ক'লে ক বুলি ক'লে, মই ক'লো দাদা বোলো দুটা কথা আছে। এইখন কথাটো বোলো কি নাম কয়, মই যে আপোনাক বোলো এদিন লাচিতৰ কথা কৈছিলো, সেই কথাটো বোলো টিকিটৰ কথা কৈছিলো, অকমান বোলো চাই দিলে ভাল আছিলে। তাৰপিছত কলে তপনৰ লগত তোৰ কি বেয়া আছে বুলি কলে। মানে মই কলো মোৰ একো বেয়া নাই দাদা বোলো, কিন্তু কথাটো হ'ল কি বোলো, মানুহখিনিয়ে কিন্তু বৰ বিশেষ ভাল পোৱা নাই। কৈছে আহোম মানুহ লাগে লাগে বুলি কৈ থাকো, আকৌ তই আহোম মানুহ টিকি নেলাগে বুলি কৈছো। মই বোলো লাচি বোলো আহোম বুলি হলেই নহব, কেলে বোলো তেখেতে বোলো, মই ডাইৰেক্ট ক'লো মানে যে বোলো এক নম্বৰ কথা বোলো আগৰ লাইনতে চলি আছিলে। চলি আছে তো, গতিকে এনেকে নহব আৰু, মানুহখিনি বোলো তেখেতক বৰ ভাল নাই পোৱা নাই বুলি ক'লো। তাৰপিছত ক'লে যে হেৰি কি নাম কয়, তেতিয়াহ'লে মানে এটা কথা নহয়, তো কালি দেশত যাতে কমপ্লেইন হ'ব নালাগে। কৈছে বোলে টিকেটটো ওপৰ পৰা দিলে হ'ব, কৈছে টিকেটটো MP টিকেট ওপৰ পৰা দিলে হ'ব, কিন্তু ইয়াৰ পৰা মই মেছেজ যিটো পঠিয়াব লাগে, যিটো পঠিয়াব লাগে তাত মই পঠাই দিম, কিন্তু একো কমপ্লেইন হ'ব নালাগে। তাৰ কাৰণে মোক এটা অস্ত্ৰ দিব লাগিব, তাৰ কাৰণে এটা অস্ত্ৰ দিব লাগিব বুলি ক'লো। বোলো অস্ত্ৰ মানে কেনেকুৱা থাকিব? ক'লে তই নিজেই এখন বোলে হেৰিলে কি নাম কয় পাৰ্টি প্ৰেজিডেণ্টলৈ চিঠি বনাবি তোৰ পেডত, আৰু বাকী আহোম সংগঠন গোটেইকেইটা চহী কৰাবি। কেনেকে কৰা তোৰ কথা, মই মোৰ কথা ওলাব নালাগে। কেনেকে তই কৈ তোৰ কথা উলিয়াই পিনি কপি পিনে তাতে মই ব্যৱস্থা কৰাই দিম, কৈছে এপইণ্টমেণ্ট মই উলিয়াই দিম, এপইণ্টমেণ্ট মই উলিয়াই দিম আৰু কপি এটা মোক দিবি, তাত দি থৈ আহিবি, তাৰপিছত মই কথা হোটেল পাতিম। কিন্তু কাইলৈ দেখত মানুহৰ কিন্তু হুলস্থুল হ'লে নহ'ব, তাৰ কাৰণেও কোনোবাই আহিব, কৈ যাতে বেলেগে আকৌ যাতে তাৰ কাৰণে গুচি নাযায়, সেইটো তোৰ ৰেছপনচিবিলিটি থাকিব। তই যেতিয়া নেকি তোৰ তাত ৰুপেটত বনাবি, মই অকল এইটোৱে বস্তুতে খাম যে কি নাম কয় আহোম মানুহখিনি আল্টিমেটলি আহোম মানুহে বিচাৰিছে, কিন্তু মানুহজনক পচন্দ হোৱা নাই এইটো বস্তুটো, মানুহজনক কিন্তু মানে কেণ্ডিডেট চেঞ্জ কৰাটো বিচাৰিছে বুলি মই পঠাম। কিন্তু কথা হ'ল, যদি যিকেইটা তোৰ তাত চহী কৰিছে সেইকেইটাক তই কেনেকে বুজা আহোম সংগঠন, কোনো যাতে কাইলৈ দেখোন আহোম সংগঠনে আকৌ মানে তই তপন কৰি লাগে বুলি কিন্তু চিঞৰিব নোৱাৰিব, সেইটো ৰেছপনচিবিলিটি তই ল'ব লাগিব। কিন্তু কাইলৈ যদি কেনেবাকৈ চিঞৰি দিয়ে আকৌ যে কি নাম কয় তপন কৰিব লাগে বুলি, তেতিয়াহ'লে কিন্তু আল্টিমেটলি এইটো ৰেছপনচিবিলিটি তোৰ থাকিব বুলি ক'লে। সেইটো কৈ পাৰিবি বুলি ক'লে। তাৰপিছত মই ক'লো বোলো মই কথা পাতিম, পাৰিম বুলি ক'লো মই। বাকী সংগঠনটো চব আছে মোৰ লগত। অঁ, তাৰপৰা কৈছে তোৰ বোলে তোৰ কথাটো শুনেই, কিন্তু কেণ্ডিডেট নকবি বুলি কৈছে। মানে কৈছে কেণ্ডিডেটক এইবোৰ কথা একো নকবি, কিন্তু মই তোমাক একদম চব কথা কৈ দিলো, গম পাইছা নাই? কৈছে কেণ্ডিডেটক একো কথা বসে নকবি। মোৰ কথা কি আছে বসে? তাৰপৰা কৈছে নাই, সি বোলে লাগি আছে, সি ঠিকে আছে, সি ডাইৰেক্ট কৈছে মানে সি লাগি আছে ঠিকে আছে, সি অলপ এক্টিভে হয়, কিন্তু মানে MP কাৰণে ফটককে আল্টিমেটলি মানুহে চুইটো মানে তাক প্ৰিফাৰ কৰিবলৈ নকয়, সেইটো আচলতে মানে পাব্লিক আমাৰ ৰিপৰ্টত যাব, কৈছে মানে আমাৰ ৰিপৰ্টত যাব, কিন্তু তহঁতৰ পিনৰ পৰা এই বস্তুটো তই যদি কৰিব পাৰ, তেতিয়াহ'লে মানে মই কি ক'ব লাগে বাকীখিনি মই কষ্ট মানে বাকীখিনি মই কথা পাতিম বুলি ক'লে। মানে আৰু মই পিছত মই তোৰ লগত পাতিম, এতিয়া হয়তো তই নিজৰ কামটো কৰি লৈছোন, তাৰপিছত মই তোৰ লগত পাতি আছো এনে বুলি কৈছে। তাৰপৰা মই ক'লো ঠিক আছে, আৰু বোলো এতিয়া বোলো ভালকে যদি আপুনি এইটো কৰি মেলি দিয়ে, মই ডাইৰেক্ট কৈছো যদি ইয়াৰ কাৰণে কৰি মেলি দিয়ে, পিছত বোলো আমি টীমতে থাকিম, ময়ো থাকিম, তো পিছত গোটেইখিনি আমি আপোনাৰ টীমতে থাকিম, গোটেই অৰ্গেনাইজেশ্যন ডাইৰেক্ট বুলি ক'লো। ঠিক আছে হ'ব, মানে তাৰ প্ৰতি মোৰ কোনো নাই, মানে কিন্তু তাৰ কোনো মাইনাছ পইণ্ট মই পোৱা নাই বুলি কৈছে, ডাইৰেক্ট কৈছে তাৰ কোনো মাইনাছ পইণ্ট পোৱা নাই, কিন্তু মানে মাইনাছ পইণ্ট যাতে কিন্তু নিজে গোট খুৱাই ল'ব নালাগে, সেইটো তই নিজে চাবি বুলি কৈছে। মানে মইতো কেণ্ডিডেট লগত কাৰো লগত এইবোৰ একো কথা নাই বুলি কৈছে, মোৰ কাৰণে চবেই বিচাৰিব, চবেই মই ট্ৰেইনিঙৰ পৰা আহি বছক লগ কৰি আছো, চবকে ডাঙৰ কথা, মই কাগজখন বনাই দিয়াটো ইমান সহজ কথা নহয়, তাক বুজাব লাগিব যে বুজাব। শুনো না, সুন্দর আহন বিজয় হেৰি সবই কৰিব আপোনাক সহায়। আৰু মই সেই অস্ত্ৰ পাত আনিলো জানো কিমান, মানে কি হব হব আহিব, মই কৰিম আজি কব লাগে দেই। তাকেতো, হব আৰু বিশেষকে মানে কি, মই কেলে মানে মোৰ নিজৰ কিটা ভালকে বুজাব, মানে লিটুটো হাৰামি নহয় জানো, সি আকৌ মানে কি কৰিব দৰকাৰ হ'লে মানে ফোন কৰিব, পইচা পাতি লৈ পিনি আমাৰ চেক্ৰেটাৰী এটা কোনোবা এটা দিবলৈ খুৱায়, এদিন নিলিকে ভাস্কৰ চাস্কৰ সব মূলত ভাল,
আমাৰ আৰে আঁচু বাও ভাল লৈ মানে ল'বা, আঁচু দুবাও লৈ ল'বা। এতিয়া কথা হ'ল কি, মই আমাৰ লিটুৰ চবতকে হাৰামী মানে ভাস্কৰ এটা হৈ গ'ল কি, চব লিটুৰ মতে চলা মানে, তো সংগঠনত মোৰ কথা শুনে, মোৰ মতে চলে, কিন্তু শিৱসাগৰত কিবা এটা হোৱাৰ লগে লগে মানে আল্টিমেটলি লিটলি সিহঁতক যদি উঠিবলৈ কয় উঠে, মুঠিবলৈ ক'লে মুঠে, হাগিবলৈ ক'লে হাগে, তো সিহঁতক যদি মই ভালকে বুজাই মেলি নলওঁ, সিহঁতকো মানে বুজাই মেলি গৈ কিবা কাইলৈ হেৰি তপন গৈ বা তক ফটককে পইচা দছ লাখ আনি পিন্ধি দিব, এতিয়া সেইটোলে দিয়াই দিব যে তই এখন লিখি দিয়া মানে এতিয়া চিঞৰি নিউজত, হ'ব, তুমি শুনা না, অঁ এই চিএমও গুলো মই তাপা আহি তুমি মই যাম হ'ব হ'ব হ'ব, দেই। তুমি মানে এই তোমাৰ লগত মনে কৈছো, তোমাৰ লগত মনে কৈছো, তোমাৰ লগত মানে কৈ মানে তোমাক গোটেই কথাবোৰ কৰিব লাগিব নহয়, অঁ দিগদাৰ হৈ যাব। তোমাৰ লাইনত তুমি মানে কথা মই মোক যিটো অস্ত্ৰ পাত দিছে সেইটো অস্ত্ৰ একদম মই চোকা ধাৰ কৰি দি দিম, সেইটো মোৰ থাকিলে তাৰ কাৰণে ক'ত কি কৰিব লাগে মই জনাম, কিন্তু কথাটো হ'ল কি ক্লিয়াৰ কাট মানে এইটো এই মই বছৰে আছে, কিবা চেমেণ্ট এটা দিছে কৈছিলে নি, মই নুলিয়ালোৱে সেই কথাটো, কেলে ইমান ডাঙৰ কথা এটা যেতিয়া কৈ দিলে, এইটো নুলিয়ালা। তাৰপিছত মই যদি এইবোৰ উলিয়াওঁ তেতিয়া মানে লগালগ মানে কি হব, ই মানে স্বাৰ্থ লোভী নিচিনা নহব জানো, হয় তাহলে হয় হয় তুমিয়ে পঠিওৱা নিচিনা হব মোক, অ হয় হয় তুমি পঠিওৱা নিচিনা হব, মই নাই কৈছো যে আমাৰ পিনে আমাৰ মানুহ লাগে, তাৰপিছত বোলো কথাটো এনেকুৱা কৈছে ইয়াত তহঁতে মানুহ আছে তাহলে কি আপত্তি আছে, কৈছে মই বোলো নাই তাৰ মা তেখেতক মানুহখিনিয়ে ভাল নাই পোৱা বোলো তোমাক গৈ, গতিকে ডাইৰেক্ট কৈছে মানে কৈছে মই বোলো ইটো লাইনটো চলে বোলো তেখেতে বোলো ইয়াত যেতিয়া হলেও হ'ব সমান্ত প্ৰগ্ৰাম হ'লে মানে বোলো আমাক মানুহ ল'ৰাবিলাকক বোলো সদায় কয় এনেই ক'লো আৰু, ল'ৰাবিলাকক কয় তহঁতি অলপমান মানে এটা ৱেলকাম চেলকাম কৰিব লাগে, চেণ্ট্ৰেল মিনিষ্টাৰ নিজৰ ওচৰৰ মানুহ আছে এনেকে বুলি কয়, কিন্তু আমিতো সেইটো কৰিব নোৱাৰো বোলো,